শিল্পী সমাজলৈ পুনৰ এক দুখ খবৰ। পুনৰ মৃত্যুক সাৱটি ল'লে আন এজন জনপ্ৰিয় অভিনেতাই। শ্বুটিং কৰিবলৈ যাওঁতেই মৃত্যুক সাৱটি ল'লে তেওঁ। তেওঁ মৃত্যুত বৰ্তমান শোকৰ ছাঁ পৰিছে সমগ্ৰ শিল্পী সমাজত। কোনেও বিশ্বাস কৰি ল'ব পৰা নাই তেওঁ এই আকস্মিক মৃত্যুক। টেলিভিশ্যন জগতৰ জনপ্ৰিয় অভিনেতা নীতিশ পাণ্ডে যোৱা মঙলবাৰে মৃত্যুমুখত পৰে। নীতিশ পাণ্ডে অনুপমা নামৰ ধাৰাবাহিকখনৰ জৰিয়তে জনপ্ৰিয়তা লাভ কৰিবলৈ সক্ষম হৈছিল। যোৱা 23 নৱেম্বৰ তাৰিখে তেওঁ মুম্বাই এখন হোটেলত আছিল আৰু সেই সময়তে তেওঁ খোৱা বস্তু অৰ্ডাৰ কৰিছিল। আৰু যেতিয়া তেওঁ হোটেলৰ কৰ্মচাৰীয়ে খোৱা বস্তুসমূহ দিবলৈ গৈছিল তেতিয়া তেওঁ হোটেলৰ কোঠাত অচেতন অৱস্থাত দেখা পাইছিল আৰু লগে লগে পুলিচক খবৰটো জনোৱা হয়। বৰ্তমান তেওঁ মৃত্যু হাৰ্ট এটেকৰ ফলতেই হোৱা বুলি জানিবলৈ দিছে আৰু পুলিচে বৰ্তমান তেওঁ মৃত্যুৰ সন্দৰ্ভত ইনভেষ্টিগেশ্যন আৰম্ভ কৰিছে। শেষত নীতিশ পাণ্ডেৰ বিদেহ আত্মাই যাতে চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিলোঁ।